জানরা হাহুয়া কেনছে হাহুয়া কেনছে আপনা লগে হাহুয়া মালানছে মুখানে কোনডাল এইডাল মানে বিয়াপর আগরে লৈ আইছ ন বিয়াপর আগরে লৈ আইছ এইডাল লাগি নমস্কার প্রিয় বন্ধু সকল পুনৰবা স্বাগতম জনাইছো মোৰ ৰাখ কৰিবলৈ হা দ্বিতীয়টো ব্লগলৈ আগৰ ব্লগটো যদি আপোনালোকে চোৱা নাই ডেসক্রিপশনত লিংক দিয়া আছে চাই লব গতিকে আজি ৰাতিপুৱা আহি পালোহি এতিয়া আকৌ ব্লগটো আৰম্ভ কৰিছো আগৰ ব্লগটো বহুত বেছি দীঘলকৈ কৰা নাছিলোঁ এইটো বৰ বেছি দীঘল নকৰোঁ গতিকে আপোনালোকে শেষলৈকে চাই থাকিব আজি দিনটোত কি কি কৰোঁ কেনেকৈ ক'ত যাওঁ আৰু ৰাখৰলৈকে যদি পাৰোঁ ৰাখৰ ক্লিপ দেখাম গতিকে ভিডিঅ'টো চাই থাকিব মই আপোনালোকক জনাইছিলোঁ যে মোৰ দুলীয়াজনৰ পৰা বন্ধু বিশাল আহি আছে তেওঁৰ লগতে আহিছে জয়ন্ত পাঠক তেখেতে আজি বসুদেৱ কৰিব লগতে আহিছে অংকিতা দৈবকী কৰিব আৰু অংকিতাৰ মাক আহিছে আৰু লগতে আহিছে সুস্মিতা দুলীয়াজনৰ পৰা তেওঁলোক ইতিমধ্যে আহি পাইছেহি কোন আহিছে জয়ন্তদা নেকি বুলি ভাবিছো দেই তাকে এফালে ওলাই দিয়া কবা ওলাই দিয়া একো নহয় লাষ্ট পিছত কৰিবা সেইবোৰ কৰি দেখালে ই আৰু কিবা কিবি বেয়াকে বনাই দিব দোকানে কি প্ৰাণী হেৰি ডেকা জীয়ে এইবোৰ যদি শাহুমাকৰ কি কাম তাকেইতো বাকী ডেকা জীয়ে এইবোৰ কেনেকুৱা চলিছে ঠিকে আছে তো বন্ধুসকল আমি এতিয়া ওলাই আহিছোঁ ঢকুৱাখানালৈ বুলি ঢকুৱাখানাতে সৰু সুৰা বস্তু কেইটামান কিনিবলৈ আছে বস্তুকেইটা কিনি আটাইকেইটা আমি ৰাখলৈ যাওঁ আমি বৰ্তমান আছোঁ এতিয়া ঢকুৱাখানা টাউনত ব্ৰাছ বিচাৰি ঘূৰি ফুৰিছোঁ কাজল চাজল লোৱা হৈ গ'ল ব্ৰুচ মই কেচ চেণ্টেল নহয় বা হেৰি আৰু কি বুলি কয় নাৰিকলডালো লোৱা হৈ গ'ল এনেকৈ মুচিবলৈ কেচ চেণ্টেল দি মুচি চোৱা নাই আজিলৈকে খালি মুচি চাব লাগিব বা কেনেকুৱা লাগে যায় নাযায় কি নাম কি কি মাৰ্কেট বুলি ক'লে ভেণ্ডাৰ্ছ মাৰ্কেট নেকি ভেণ্ডাৰ্ছ নে হেণ্ডাৰ্ছ কি পুথিভঁৰাল বুলি ক'লে ভেণ্ডাৰ্ছ নে হেণ্ডাৰ্ছ ক'ত আছে কি আছে বায়ন গাই আৰু মই একদম ছানগ্লাছ পিন্ধি ৰাতি আৰু মই চব হালধীয়া কেনেকুৱা লাগিছে জনাব দুই তাকে মানে লাষ্ট লাষ্ট বিচ কাটি কৰি চব এৰি দিছোঁ আৰু এতিয়া মানুহে যি ক'লেও ক'ব নিজৰ ওপৰত কথা বাকী এতিয়া যাওঁ ঘৰলৈ যাওঁ গাড়ীখন হাৱাটো মাৰিবলৈ আছে হাৱাটো মাৰি মেলি ঘৰলৈ যাওঁ এতিয়া ফিল্ডটো বাৰু বেলেগ আহিছে মানে মানে মেকআপ আৰ্টিষ্ট
আহো বাহে নাহি কো মেকআপ আর্টিস্ট হলুহি মই জাতা তো কেনগা জাতা বড়িয়া খালি দলং হেই ধেমাজিত দলং মানে অসংখ্য দলং জুলিয়া জানি না স্পিড ব্রেকার আছে না জুলিয়া জানর স্পিড ব্রেকার যে মানুষ তার তিনি গুণ বেশি ইয়ার দলং আছে আপনি প্রত্যেক আধা কিলোমিটার মুয়ে মুয়ে দলং পাব বুঝলে বাকি কি আপনার হেৰি খালি যে কাস্টমার হ্যাঁ হ্যাঁ কাস্টমার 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 খালি যে কাস্টমার এই বকুদেব আহি আছে বকুদেব বকুদেব আজি বিয়া আছে বিয়ার মেকআপটো কারণে মাতিছে মোক দৰা মেকআপটো দৰা মেকআপ তো বন্ধুসকল মোৰ মেকআপ কৰি হৈ গল লামসামকে কিবা অলপ কৰি ললো আৰু বাকি ইয়াত ঠাণ্ডা যথেষ্ট পৰিছে দেই ঠাণ্ডা দেই খালি গাই থকা ধুনীয়া মজা পাইছোঁ দৰা সাজুনে দৰা সাজু সাজু ন সম্পূৰ্ণ সম্পূৰ্ণ অ' বেলেগ মেকআপ কৰিছে দেই দৰাই আমাৰ অসমীয়া মানে জনজীৱনত এনেকুৱা মেকআপ মই প্ৰথমবাৰ দেখিছোঁ মানে দৰাৰ আচ্ছা ধন্যবাদ অলপ অলপ ব্যতিক্ৰম হ'ব লাগে নহয় জানো অলপ ব্যতিক্ৰম হ'ব লাগে নহ'লে কেনেকৈ হ'ব পুনৰ মঞ্চত লোক পোৱাৰ আশাৰে মানে নতুন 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 মানে গ্ৰহণ কৰিব লাগে পানী যোগান ধৰিবলৈ আহিছে ইতিমধ্যে মোৰ কৰি খতম হৈ গ'ল ভিডিঅ' যে বিশাল কি কৰিলে নাজানো যদি কিবা কৰিলে দেখা পাওঁ বদলিকে দাগি কাপচিটা মুচি লওঁ বাকী ভিডিঅ' যে যদি কৰিলে যদি দেখা পাওঁ বাকী চলি আছে তো বন্ধুসকল এনেকৈয়ে এইবাৰৰ ৰাসৰ অন্ত পেলালোঁ কি দিব পাৰিলোঁ নাজানো আপোনালোকক যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো শেষলৈকে চাই থাকিলে তেতিয়াহ'লে ধন্যবাদ থাকিল পুনৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ